Hello friends, today we discuss acid base salt or part 3 chapter 2. So yet I mean tinta part of bhag korisu acid and base, that is the general idea or general description of acid and base. Second part to lesson acid base in water solution. So water logot solution makeup korile acid base or behavior kenuka hobo. আৰু আমি থাৰ্ড টপিকটো লৈছোঁ ডাইলুট এচিড এণ্ড কনচেনট্ৰেট এচিড। চ' ইয়াতে এটা আমি কৰিছোঁ কনচেনট্ৰেট এচিডক আমি ডাইলুট এচিডলৈ কনভাৰ্ট কৰিব পৰা সেই প্ৰচেছটোকে ডাইলুশ্যন বুলি কৈছোঁ, তাৰ বিষয়ে আমি অধ্যয়ন কৰিম। চ' লেটছ ডিছকাছ এবাউট পইণ্ট ৱাইজ। চ' ফাৰ্ষ্ট পইণ্ট, ইয়াত অলৰেডি মই ডেছক্ৰিপশ্যন লিখিছোঁ, ভিডিঅ' বনাইছিলোঁ, ভিডিঅ'টো ৰেকৰ্ড নহ'ল, চ' আকৌ মই কৰিবলৈ বেয়া পালোঁ। চ' ইয়াতে মই ডেছক্ৰাইব কৰিছোঁ। চ' জেনেৰেল ডেছক্ৰিপশ্যন অফ এচিড এণ্ড বেছ। চ' ইয়াত কিয় নৰ্মেলি আমি জানো এচিডত এইচ পজিটিভ আয়ন্স থাকে, বেছত হাইড্ৰক্সিল আয়ন্স থাকে, অৰ্থাৎ ডেট মিনচ যিবিলাক কম্পাউণ্ডত এইচ পজিটিভ আয়ন্স থাকে সেইবিলাকক আমি এচিড বুলি কওঁ, আৰু যিবিলাকত হাইড্ৰক্সিল আয়ন্স থাকে সেইবিলাকক আমি বেছ বুলি কওঁ। চ' নৰ্মেলি এইচ পজিটিভ আয়ন্স আৰু হাইড্ৰক্সিল আয়ন্স নৰ্মেলি আমি সাধাৰণতে এটা ছিংগল এচিডত আমি নাপাওঁ, কিন্তু এচিডত আছে বা বেছত আছে কেনেকৈ গম পাম, যেতিয়া আমি এটা চলিউশ্যন বনাম। চলিউশ্যনটো চলিউশ্যনতহে আমি এই আয়নছকেইটা অবজাৰ্ভ কৰোঁ। চ' এচিড প্ৰডিউচেছ এইচ পজিটিভ আয়ন্স ইন চলিউশ্যন which are responsible for acidic properties, that means H positive ions to a acidic property determine kore. Similarly, base produces hydroxyl ion in solution, then tetia ami eta water solution banam, tetia ami gom pam je hydroxyl ions jodi produce hoy tetale ami base boli kam, and which are responsible for basic behavior. So hydroxyl gives a basic behavior and acid for acidic behavior we have to find H positive ions, that means the compound should have contains also the compounds they have some respective ions if the acid is positive ions and base have hydroxyl ion, and which determine their respective properties. So these are the first topics. This is already we discussed in first part. So second part will be acid and base in water solution. So yet ki korisu je normally ami gom palu je H positive ions to solution athe exist ko mane exist hoy, বাট যদি আমি ৱাটাৰৰ লগত চলিউশ্যন মানে এচিড বেছৰ ডিছকাশ্যন কৰোঁ, ফাৰ্ষ্ট উই টেক এচিড। চ' ইয়াত কি হৈছে যে এইচ পজিটিভ আয়নছ কেন নট এক্সিষ্ট এলং। চ' উই ইফ উই ফাইণ্ড ছাপ'জ এটা চলিউশ্যন বনালোঁ আমি এচিডৰ ৱাটাৰৰ লগত, ত' তাত আমি এইচ পজিটিভ আয়ন অবজাৰ্ভ কৰিবলৈ নাপাওঁ। বাট নৰ্মেলি আমি ডেফিনেশ্যন মতে কি জানো যে এইচ পজিটিভ আয়ন ৰিলিজ কৰাবিলাককে আমি এচিড বুলি কওঁ, বাট এইচ পজিটিভ আয়নছ কেন নট এক্সিষ্ট এলং। হোৱাই? বিকজ দে এক্সিষ্ট এজ এইচ থিঅ' পজিটিভ আয়নছ। চ' সিহঁতি এইচ থিঅ' পজিটিভ আয়নক হাইড্ৰনিয়াম আয়ন বুলি কয়। চ' নৰ্মেলি কি হয়, এইচ পজিটিভ আয়নটো অবজাৰ্ভ নকৰোঁ আমি, অবজাৰ্ভ কৰোঁ বুলি কৈছে এইটো। হোৱাই? বিকজ এইচ পজিটিভ আয়নস আৰ ৰিয়েক্ট উইথ ৱাটাৰ। চ' যেতিয়া আমি ৱাটাৰৰ লগত চলিউশ্যন বনাওঁ, চ' ৱাটাৰৰ লগত চলিউশ্যন বনালে কি হ'ব, সেই তাৰ ৰেষ্ট অফ ৱাটাৰ মলিকুল যিবিলাক থাকিব তাৰ ৱাটাৰৰ লগত লগ লাগি সি এইচ থিঅ' পজিটিভলৈ কনভাৰ্ট হৈ যাব, এইচ থিঅ' পজিটিভ। চ' এইচ থিঅ' পজিটিভটোহে আমি অবজাৰ্ভ কৰোঁ যেতিয়া আমি তাক এক্সপেৰিমেণ্ট হিচাপে বিচাৰোঁ, বা এক্সপেৰিমেণ্ট হিচাপে তাক যদি আমি জানিব বিচাৰোঁ কি কাৰণে নাথাকে, তেতিয়া গম পাম যে কি যে এইচ পজিটিভ ফাৰ্ডাৰ ৰিয়েক্ট উইথ ডিছ টু ফৰ্ম ডিছ। নৰ্মেলি কম্পাউণ্ডটোৰ পৰা এইচ পজিটিভ আয়ন ডিছ'চিয়েট হয়, বাট ইট উইল নট এক্সিষ্ট বিকজ ইট ফাৰ্ডাৰ ৰিয়েক্ট উইথ ৱাটাৰ, অৰ্থাৎ ৱাটাৰ লগত আকৌ ৰিয়েকশ্যন কৰি পিনি এইটো ফৰ্মতহে সি থাকেগৈ, ষ্টেবিলাইজ হয়। চ' ফৰ এক্সাম্পল আমি এতিয়া এক্সাম্পলটো আমি কনফাৰ্ম কৰিব পাৰোঁ, ফৰ হাইড্ৰক্লৰিক এচিড এণ্ড ৱাটাৰ ৰিয়েকশ্যন কৰিছে, চ' ই ফৰ্মেশ্যন কৰিব এইচ থ্ৰী পজিটিভ এণ্ড চি এল মাইনাছ। বাট এইটো যদি কনফাৰ্মেশ্যনটো আমি চাওঁ, নৰ্মেলি কি হ'ব, ই এইচ পজিটিভ আয়নছ এণ্ড চি এল মাইনাছ আয়ন দুটা আয়ন ফৰ্মেশ্যন কৰিব, ফাৰ্ষ্ট ডিছ'চিয়েট হ'ব, এণ্ড ডিছ এইচ পজিটিভ আয়ন এগেইন ৰিয়েক্ট উইথ ৱাটাৰ এণ্ড দেন দে উইল ফৰ্ম ডিছ। চিমিলাৰলি চি এল মাইনাছ উইল বি এলং উইথ দ্য প্ৰডাক্ট। চ' ডিছ ইজ দ্য ৱে অফ এচিডিক বা এচিড ইন ৱাটাৰ চলিউশ্যন, আৰু ডেট মিনছ দে এক্সিষ্ট এজ হাইড্ৰনিয়াম আয়ন এণ্ড দ্য ৰেষ্ট অফ দ্য পাৰ্ট, ডেট মিনছ কেটায়নিক পাৰ্ট উইল বি হাইড্ৰনিয়াম আয়ন এণ্ড আনিক পাৰ্ট উইল বি ৰিমেইন অফ দ্য ৰেষ্ট অফ দ্য পাৰ্ট অফ দ্য এচিড। Again, for base, we can again see in base of ketot ki hoy, they will generate hydroxyl ion. But normally ki hoy, base when dissolve in water, they give hydroxyl ion. But hydroxyl ion to kami as it is dekhi bole paam, but it water logo reaction at involved no hoy. But it to presence thaki bole, sabole hole, but it dissociate sabole hole, solution lebo, solution to ami water solution banai so. গতিকে ৱাটাৰৰ প্ৰেজেঞ্চতে আয়নছকেইটা আমি অবজাৰ্ভ কৰিব পাৰিম। চ' দিজ আৰ দ্য টু এক্সাম্পল, ছ'ডিয়াম হাইড্ৰক্সাইড এণ্ড ৱাটাৰ। চ' ৱাটাৰটো আমি এৰ' ৱাৰ্ডৰ ওপৰত লিখিছোঁ বিকজ ইন প্ৰেজেঞ্চ অফ ৱাটাৰ মেনশ্যন কৰিব কাৰণে। চ' দিজ আৰ দ্য থিং। চ' থেংক ইউ। চ' থাৰ্ড পাৰ্টত কি আছে আমাৰ, ডাইলুট এচিড এণ্ড কনচেনট্ৰেট এচিড। চ' ডাইলুট এচিড কি হয়, নৰ্মেলি দিছ ইজ ডাইলুট এচিড, ছাপ'জ কনচেনট্ৰেট এচিড, অ'কে চৰি, চ' কনচেনট্ৰেট এচিড
So this is dilute acid, this is concentrated acid. So dilute acid or meaning to ki hoy normally jodi ami sabole jao high amount of water thake less amount of acid thake. So this is the main constituent of or main definition of dilute acid. Aro concentrated acid or definition ki hoy high amount of acid and less amount of water jodi eta solution ami bona. But কি হয় আমি কনসেনট্রেট এসিডৰ পৰা ডাইলুট এসিডলে কনভার্ট কৰিব পাৰো আৰু এই প্ৰসেছটো কি কৰা হয় আমাৰ ডাইলুশন প্ৰসেছ বুলি আমি কওঁ সো দিস প্ৰসেছ ইজ কল নরমালি ডাইলুশন প্ৰসেছ এই ডাইলুশন প্ৰসেছটো কেনেকৈ কৰা হয় বাই এডিং ওয়াটার বিকজ ইন দিস কেছ লেস এমাউণ্ট অফ ওয়াটার আছে গতিকে যদি আমি ইয়াক ডাইলুট এসিডলে কনভার্ট কৰো তেতিয়াহ'লে কি ক'ব লাগিব আমি ইয়াত ৱাটাৰ কনচেনট্ৰেশ্যন বঢ়াব লাগিব বিকজ ডাইলুট এচিডৰ ডেফিনেশ্যন মানে কি হাই এমাউণ্ট অফ ৱাটাৰ থাকিব চ' ৱাটাৰ এমাউণ্টটো আমি ইনক্ৰিজ কৰি দিম চ' বাই এডিং ৱাটাৰ মলিকুল উই কেন কনভাৰ্ট কনচেনট্ৰেট এচিড টু ডাইলুট এচিড চ' দিছ ইজ ভেৰি ইজি প্ৰচেছ বাট ইয়াত এটা ৰিকমেণ্ডেড ৰুল আছে যে আমি কেনেকৈ আমি এড কৰিব লাগিব চ' আমি ৱাটাৰ এড কৰিব লাগিব চ' ৱাটাৰত আমি এচিড এড কৰিম নে এচিডত ৱাটাৰ এড কৰিম চ' এইটো এটা আমি এক্সপেৰিমেণ্টৰ ফালৰ পৰা আমি প্ৰুফ কৰিব পাৰোঁ সো সাপোজ আমি এটা ফিগার লৈছো ইয়াত ফার্স্ট ফিগারটো আমি কি লৈছো এসিড আগে কন্টেইন কৰি লৈছো বিকাৰটো সেকেন্ড ফিগারটো যেটো বিকাৰ লৈছো তাত ৱাটাৰটো আগে আমি লোৱা আছে সো ফার্স্ট প্ৰসেছটো যেতিয়া আমি ৱাটাৰ এড কৰি দিওঁ ৱাটাৰ এড কৰি দিলে কি হয় যেতিয়া এসিডত এড কৰি দিম তেতিয়া ই এক্সোথার্মিক ৰিয়াকচন পারফর্ম কৰিব কি ৰিয়াকচন পারফর্ম কৰিব এক্সোথার্মিক ৰিয়াকচন পারফর্ম কৰিব সো ইয়াত আমি ফিগার 1 ফিগার 2 বুলি ৰিপ্ৰেজেন্ট কৰিছো সো ইয়াত যেতিয়া এক্সোথার্মিক ৰিয়াকচন পারফর্ম কৰিব ইয়াত লটস অফ হিট উইল বি প্ৰডিউস সেই হিটটোৱে কি কৰিব আমাৰ যিটো বিকাৰ সেইটো ডেমেজ কৰিব পাৰে ইডাৰ ইয়াত যিটো চলিউশ্যন আছে চলিউশ্যনটো ব্ল'ন অফ হ'ব পাৰে চ' ইয়াৰ পৰা বাহিৰলৈ ওলাই আহিব ওলাই আহি আমাক ছিভিয়াৰ ডেমেজ কৰিব পাৰে আমাৰ গাত পৰি যাব পাৰে চ' ইট উইল ভেৰি ৰিস্কি চ' ফিগাৰটোত আমি কি চাব পাৰোঁ যেতিয়া আমি এচিড ৱাটাৰ চলিউশ্যন বনাওঁ সেই ৱাটাৰ চলিউশ্যনটো বনালে কি হয় মেইনলি ইয়াত হিট প্ৰডিউচ হয় বাট শ্ল'লি হিট প্ৰডিউচ হয় ডেট হিট উইল বি থ্ৰ আউট ফ্ৰম দ্য চলিউশ্যন ইন টু দ্য এটমস্ফিয়াৰ চ' বাহিৰলৈ ওলাই গুচি আহিব থ্ৰ দ্য বিকাৰ চ' শ্ল'লি প্ৰডিউচ হোৱাৰ কাৰণে চ' দিছ ৱে ইজ দ্য ৰাইট ৱে টু মেক কনচেনট্ৰেট এচিড টু ডাইলুট এচিড অ' দিছ ইজ দ্য ৰং ৱে বিকজ ইটছ কজ ছিভিয়াৰ ডেমেজেচ অ'কে চ' ডাজ উই কেন কনক্লুডেড এ চেণ্টেঞ্চ ডেট ইজ হোৱাইল ডাইলুটিং এচিড ইট ইজ ৰিকমেণ্ডেড ডেট দ্য এচিড শ্বুড বি এডেড টু ৱাটাৰ নট ৱাটাৰ টু এচিড ভেৰি ইম্পৰ্টেণ্ট নট ৱাটাৰ টু এচিড বিকজ দ্য প্ৰচেছ অফ ডিজলভিং এন এচিড অ' বেছ ইন ৱাটাৰ ইজ হাইলি এক্সোথাৰ্মিক বিকজ আমি বেছো কনচেনট্ৰেট ফৰ্মত থাকে গতিকে আমি বেছৰ কথাও ইণ্ডিকেট কৰিছোঁ বিকজ দ্য প্ৰচেছ ডিজলভিং এন এচিড অ' বেছ ইন ৱাটাৰ ইজ হাইলি এক্সোথাৰ্মিক ডেট দে প্ৰডিউচেছ লটছ অফ হিট বহুত হিট প্ৰডাকশ্যন কৰিব পাৰে চ' সেই হিটটোৱে কি কৰিব পাৰে হুইচ কজেছ ছিভিয়াৰ ডেমেজেছ চ' ডেমেজবিলাক মই অলৰেডি ইণ্ডিকেট কৰিলোঁ চ' ডিভিয়াছ কৰিব পাৰে চ' সেইকাৰণে আমি এই প্ৰচেছটো লং চ' দিছ প্ৰচেছতে আমি চলিউশ্যন মিক্স কৰিব লাগিব চ' দিছ ইজ দ্য ভেৰি ইম্পৰ্টেণ্ট টপিক চ' বাট ইয়াতে আমাৰ এটা বস্তু থাকি গ'ল এই বস্তুটো হৈছে কি যে ডাইলুশ্যন চ' যিটো আমি প্ৰচেছটো ক'লোঁ বাই কনভাৰ্টিং কনচেনট্ৰেট এচিড ইন টু ডাইলুট এচিড চ' টু কনভাৰ্ট যিটো প্ৰচেছ আমি ইউজ কৰোঁ সেইটোক আমি ডাইলুশ্যন বুলি কওঁ চ' ডাইলুশ্যনটো আমি ডেফিনেশ্যন ডাইলুশ্যনত কি হৈছে ইয়াত চোৱা ইয়াত এমাউণ্ট অফ এচিড বেছি আছে আৰু ইয়াত যেতিয়া আমি কনভাৰ্ট কৰিম তেতিয়া এমাউণ্ট অফ এচিডটো কমি যাব So that means number of quantity of acid will be decreases as we going to dilution jodi ami dilution process koribo goi thabo etia ki hobo amount of or concentrated form of acid will decreases to up to dilute acid that means concentration of acid or ketot concentration ami ki bolu acid hobole hole H positive ions lage aur base hobole hole hydroxyl group so concentration of H positive ions or concentration of হাইড্ৰক্সিল আয়ন উইল কণ্টিনিউৱাছলি ডিক্ৰিজেছ অন ডাইলুশ্যন চ' ডাইলুশ্যন যদি আমি ৱাটাৰ এড কৰি গৈ থাকোঁ নাম্বাৰ অফ হাইড্ৰজেন আয়ন অৰ হাইড্ৰক্সিল আয়ন উইল বি ডিক্ৰিজেছ কণ্টিনিউৱাছলি চ' ডেট মিনছ ডেট ইজ দ্য এমাউণ্ট ডিক্ৰিজ হোৱা মিনছ কনচেনট্ৰেশ্যন ডিক্ৰিজ হোৱা চ' কনচেনট্ৰেশ্যন কণ্টিনিউৱাছলি ডিক্ৰিজ হ'ব আৰু সেই প্ৰচেছটোকে আমি ডাইলুশ্যন বুলি কওঁ চ' তাৰ পৰা আমি এইটো কনক্লুডেড কৰিব পাৰোঁ কিছুমান এটা ডেফিনেট ডেফিনেশ্যন So mixing of an acid or a base with water results in decreasing or results in decrease of concentration
কি কনচেনট্ৰেশ্যন হ'ব, ইট মে বি এইচ থ্ৰী অ' পজিটিভ আয়নছ অৰ হাইড্ৰক্সিল আয়নছ। চ' এই দুটা আয়ন আমি ডিক্ৰিজ হ'ব পাৰে যদি বেছ কনচেনট্ৰেট বেছ হয়, তেতিয়াহ'লে হাইড্ৰক্সিল আয়ন কমিব, যদি কনচেনট্ৰেট এচিড হয় তেতিয়া এই আয়নটো কমি যাব পাৰ ইউনিট ভলিউম। এণ্ড দিছ প্ৰচেছ ইজ কল্ড dilution, so it's very important, so this process is called dilution. So thank you, go keep smiling. Thank you.